বৰুণ কিমান লাগিব আপোনাক বৰুণ অভিযানে আমি চলিব পাৰিম জানো বৰুণ আমাক লাগিব বৰুণ দেৱতাই শেষ ভৰসা হ'ব নহয় জানো গুৱাহাটীৰ যিটো কৃত্ৰিম বান এই কৃত্ৰিম বান সমস্যা সমাধান কৰিবলৈ আৰু কিমান দিনৰ প্ৰয়োজন হ'ব নহয় চোৱা কথাটো হ'ল যে ইয়াতে বৰষুণ যেতিয়া থাকিব বৰষুণৰ পানীখিনি লৈ যোৱাটোৱে আমাৰ প্ৰথমতে আমাৰ প্লেনিং এটা আছে যে সোনকালে লৈ যাব লাগে কিন্তু বৰষুণৰ মাত্ৰা যদি অধিক হয় ইয়াৰ পানীখিনি ওলাই যোৱাৰ কাৰণে কিছু সময় লাগে সেইকাৰণে ইয়াতে বহুখিনি এটা অসুবিধা থাকে সেইকাৰণে আমি বৰষুণৰ লগত আমাৰ কৃত্ৰিম বানৰ যিটো এটা সম্পৰ্ক থাকে বৰষুণ দিলেহে পানী হ'ব তো বৰষুণৰ পানীটো জমা হ'বই দহ দহ অঞ্চলত ন ন জেগাত পানী জমা সেই পানীখিনি লৈ যোৱাৰ কাৰণে আমি যিটো চিন্তা চৰ্চা কৰিছোঁ সেইখিনি আমাৰ প্ৰধান সমস্যা দ্বিতীয়বাৰৰ বাবে আপুনি মেয়ৰৰ দায়িত্ব লৈছে পূৰ্বেও আপুনি মেয়ৰ আছিলে পূৰ্বেও যিখিনি সমস্যা সেইখিনিতো আপুনি অধ্যয়ন কৰিছে নহয় যোৱা সোতৰ ওঠৰ বছৰত এনেধৰণৰ পানী হোৱা নাই ষোল্ল চনৰ পিছৰ পৰা এইটো পানী হৈছে ষোল্ল চনত এবাৰ পানী হৈছিল যেতিয়া তাৰ পিছৰ পৰা এইটো পানী হোৱা নাই কিন্তু বৰষুণৰ মাত্ৰাধিক অধিক হোৱাৰ কাৰণে এইটো হৈছে আৰু পৰৱৰ্তী সময়তো আমি এইখিনি কাম কৰাৰ কাৰণে আমি আগভাগ ল'ম কিন্তু আমাৰ যিটো কাম কৰা হেৰি আছে এইখিনি কৰিবলৈ দিয়ক আমাক নিশ্চয়কৈ ভালকৈ কৰিম নলা নিষ্কাশনৰ যিটো কাম এইটো আপুনি ভাবেনে যে সময়মতে হৈছে মিগেন খৰণীয়া ডাঙৰ নাই যোৱা মাহৰ কথাটো মই ক'ব বিচাৰোঁ সেই মাহকে আমি কাউঞ্চিলাৰখিনিয়ে প্ৰতিটো ৱাৰ্ডত প্ৰতি মুহূৰ্তত তেওঁলোকে কাম কৰিছে নলা নৰ্দমা আমাৰ নিজে কাউঞ্চিলাৰবিলাকে দায়িত্ব লৈছে সেইখিনি কাম কৰিবলগীয়া আমি আগবাঢ়িছোঁ সেইকাৰণে বিভিন্ন ৱাৰ্ডত আমাৰ কিন্তু পানী নাই কিছু কিছু অঞ্চলত আমাৰ পানী হৈছে দ অঞ্চলত সেইটো হৈছে আগন্তুক দিনত সেইখিনি চেষ্টা আমাৰ সদায় থাকিব 25 কোটি টকা খৰচ কৰি চুপাৰ চাকাৰ অনা হৈছিলে গুৱাহাটী নলা নৰ্দমা চফা কৰাৰ কাৰণে হ'লনে কাম হ'লনে নিশ্চয়কৈ আমাৰ য'ত য'ত আমাৰ লেবাৰে কাম কৰিব নোৱাৰে তাতে আমি চুপাৰ চকাৰে কাম কিন্তু চুপাৰ চকাৰ চলিবৰ কাৰণে আমি এটা ব্যৱস্থা দিব লাগিব কাৰণ চুপাৰ চকাৰ যেতিয়া আমি নলাত লওঁ তাতে প্লাষ্টিক বটল আহে মানুহৰ কাপোৰ কানি আহে লেপ আহে টুচক আহে বালিচ আহে মহিলা কাপোৰ আহে এইবিলাক কাপোৰ যদি আমি তাতে যদি হৈ যায় মানে মানে সোমাই যায় তেনেহ'লে আমি কাম কৰাটো অসুবিধা হয় সেইখিনি আমি চাব লাগিব চুপাৰ চকাৰে বোকা পানী একেলগে লৈ যায় তাৰপিছত বোকাখিনি আমাৰ ওলাই যায় নলাটো আমাৰ ক্লিয়াৰ হৈ যায় সেইকাৰণে বিভিন্ন জেগাত য'ত চুপাৰ চকাৰ দৰকাৰ আছে তাতে আমি চুপাৰ চকাৰ ব্যৱহাৰ কৰিম চুপাৰ চকাৰো আমাৰ গুৱাহাটী পৌৰ নিগমত দৰকাৰ আছে আৰু মই নাথাকে তাতে পানী কি কমি যাব নেকি মোৰ মানুহ আমাৰ মানুহখিনি কৰি আছে আৰু মই আহি নিজে ইয়াতে 8:30ৰ পৰা নাই বুলি 11:30লৈকে আমি ইয়াতে আছোঁ আৰু ইয়াতে আমি ইয়াৰ বিভিন্ন ধৰণৰ মানুহ আমি লগ ধৰিছোঁ গোটেইখিনি চাইছোঁ তেওঁলোকে কৈছে পানী অতিমাত্ৰা হোৱাৰ কাৰণে এইটো ব্যৱস্থা হৈছে আপোনালোকে কি কৰে সোনকালে কৰক আমি ৰিলিফত আমি বস্তু বিলাইছোঁ আৰু আমি ইয়াতে আহি আমি গোটেইখিনি কাম আমি কৰিছোঁ যিহেতু আমাৰ দলৰো এটা দায়িত্ব আছে দলৰ দেখা দিয়ে আমি তাৰপৰা মানে আধা ৰাস্তাৰ পৰা ঘূৰি আহিছোঁ কাৰণ ইয়াতে যেতিয়া পৰিস্থিতি অলপ বিষাওঁ আমি লগে লগে ঘূৰি আহি ৰাতি আমি 8 বজাত এটা আমি পাইছোঁ বৰুণ দেৱতাই শেষ ভৰসা হ'ব নহয় জানো বৰুণ দেৱতাৰ সকলোতে থাকে দেৱ ভৰসা জি এম চি দেৱডবি আমি সদায় থাকোঁ আপুনি বৰুণ দেৱতা ক'লে কি হ'ব বৰুণ দেৱতা বৰষুণ যদি নহয় নিশ্চয়কৈ ইয়াতে পানী নহ'ব আৰু বৰষুণ দিলে পানীখিনি আমি লৈ যোৱাৰ চেষ্টা গ্ৰহণ কৰিম সেইটো ক'লেতো নহ'ব আপোনালোকে প্ৰতিটো প্ৰশ্নৰ উত্তৰটো আমি সঠিককৈ ক'লে আমিও নিশ্চয়কৈ আমি ভালকৈ উত্তৰ দিম কিন্তু বৰষুণটো লাগিব বৰষুণ নালাগে নেকি আপোনাক বৰষুণ কিমান লাগিব আপোনাক খেতি পথাৰ হ'ব বৰষুণ লাগিব আমাৰ ইয়াতে খুব সুন্দৰ কমাৰখনত বৰষুণ লাগিব বৰষুণ অবিহনে আমি চলিব পাৰিম জানো বৰষুণ আমাক লাগিবই বৰষুণৰ পিছত যিখিনি পানী জমা হয় সেইখিনি সোনকালে লৈ যোৱাটো সেইটো আমাৰ কৰ্তব্য।